মুসলমান অধ্যুষিত অঞ্চলক দিছিল পাকিস্তান আখ্যা। তাৰ পাছতেই উচ্চতম ন্যায়ালয় লৈছে নিজাববীয়া ব্যৱস্থা। চৌমতো নোট বিচাৰি মহাপঞ্জকলৈ নিৰ্দেশ ন্যায়ালয়ৰ। ন্যায়াধীশ ভি শ্ৰীচানন্দৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ পদক্ষেপ। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতেই ন্যায়ালয়ৰ পদক্ষেপ। দেশত এতিয়া ৰাজনীতিতে হিন্দু মুছলমান চলি থকা নাই। হাইকোর্টৰ দৰে সন্মানীয় মজিয়াতো এই প্ৰসংগই ঠাই পোৱাৰ পৰিৱেশ আৰম্ভ হৈছে। ধৰ্মৰ মাজত বিদ্বেষ সৃষ্টিকাৰী এনে পৰিৱেশে বহু সময়ত উত্তেজনাৰ সৃষ্টি হোৱাত অৱদান আগবঢ়ায়, যাৰ বাবে পৰিণাম হয়তো ভয়ানকভাৱে ভুগিবলগীয়া হ'ব পাৰে। এনে এক প্ৰেক্ষাপততেই মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত থকা এখন বিচাৰপীঠে লৈছে নিজা পদক্ষেপ। শেহতীয়াকৈ কৰ্ণাটকৰ উচ্চ ন্যায়ালয়ত 28 আগষ্টত ভাড়া নিয়ন্ত্ৰণ আইন সম্পৰ্কীয় পট্টা চুক্তিৰ সম্পৰ্কে এটা গোচৰৰ শুনানি আছিল। সেই শুনানিতে যান বাহন নিয়ম আৰু বিদেশী দেশৰ বিষয়ে আলোচনা কৰি আছিল, য'ত যান বাহনে কঠোৰ যান বাহন নিয়ম কিদৰে মানি চলে সেই আলোচনা চলি থকাৰ সময়তে মুছলমান প্ৰসংগত এক বিতৰ্কিত মন্তব্য কৰিছিল ন্যায়াধীশ ভি শ্ৰীচানন্দই। ইয়াৰ পূৰ্বেও অধিবক্তাগৰাকীৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল। সেই ভিডিঅ'ত এগৰাকী অধিবক্তাই এগৰাকী মহিলা অধিবক্তাক আপত্তিজনক মন্তব্য কৰিছিল। ಬೆಳಗ್ಗೆ ಕೇಳಿದ್ರೆ ಇನ್ನೇನಾದ್ರು ಹೇಳ್ತೀರಿ, ಅವ್ರು ಯಾವ ಕಲರ್ ಅಂಡರ್ ಗಾರ್ಮೆಂಟ್ಸ್ ಹಾಕ್ತಾರೆ ಹೇಳ್ತೀರಿ? ಬೋತ್ ಆರ್ ಫ್ರೆಂಡ್ಸ್ ಅಂಡ್ ಇಟ್ಸ್ ಎ ಸ್ಟೋರಿ ಆಫ್ ಕಾರ್ಪೆಂಟರ್. ভিডিঅ'টোত দেখা মতে মহিলা অধিবক্তাগৰাকীয়ে বিৰোধী দলৰ বিষয়ে ইমান ভিতৰলৈকে জানিছিল যে তেওঁৰ অন্তৰ্বাসৰ ৰং পৰ্যন্ত জানিছিল বুলি তীব্ৰ আপত্তিজনক মন্তব্য কৰিছিল ন্যায়াধীশ শ্ৰীচানন্দই। আৰু এইবাৰ দ্বিতীয়টো বিতৰ্কিত ভিডিঅ' ভাইৰেল হোৱাৰ পাছত দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে লৈছে বিশেষ ব্যৱস্থা। ভিডিঅ'টোত দেখা অনুসৰি মেছৰ ৰোড ফ্লাইঅভাৰৰ ওচৰত ট্ৰেফিক জামৰ সমস্যাক লৈ ন্যায়াধীশ শ্ৰীচানন্দই কৈছিল যে মেছৰ ৰোডলৈ গ'লে প্ৰতিখন ই ৰিক্সাত 10 জনকৈ মানুহ দেখা পোৱা যায়। যিমানেই আৰক্ষী বিষয়াক দায়িত্ব নিদিয়ক কিয়, মাৰপিট কৰিবই বুলি মন্তব্য কৰি সেই স্থানটো ভাৰতত নাই বুলি মন্তব্য কৰিছিল ন্যায়াধীশগৰাকীয়ে। বেংগালুৰুৰ গৌৰীপল্লীত মুছলমান জনবসতিৰে পৰিপূৰ্ণ, তেনেস্থলত সেই স্থানক ন্যায়াধীশগৰাকীয়ে পাকিস্তান আখ্যা দি সমগ্ৰ মুছলমান সমাজকে সাঙুৰি লৈছিল এক প্ৰকাৰে। এই দুয়োটা ভিডিঅ' ভাইৰেল হোৱাৰ পাছতেই উচ্চতম ন্যায়ালয়ে লৈছে নিজা পদক্ষেপ। মুখ্য ন্যায়াধীশৰে গঠিত 5 জনীয়া বিচাৰপীঠে মহাপঞ্জকৰ পৰা বিচাৰিছে প্ৰতিবেদন। এই ক্ষেত্ৰত এটৰ্নি জেনেৰেল আৰু চলিচিটৰ জেনেৰেল দুয়োকে সহায় কৰাৰ নিৰ্দেশ দিছে সুপ্ৰিম কোৰ্টে। প্ৰকাশিত বাতৰি অনুসৰি উচ্চ ন্যায়ালয়খনৰ মুখ্য ন্যায়াধীশ প্ৰশাসনিক নিৰ্দেশনা বিচৰাৰ পাছত মহাপঞ্জকক প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ দিছে সুপ্ৰিম কোৰ্টে। অৱশ্যে প্ৰতিবেদন দাখিল হোৱাৰ পাছতহে সকলো কথা স্পষ্ট হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।